Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। They মানে সিহঁত, তেওঁলোক, তাহাঁত। তেওঁলোকে সঁচাকৈয়ে কথা পাতিব পাৰে। They can actually talk. They can actually talk. তেওঁলোকে নিয়ম ভংগ কৰিছিলে। They had broken the rules. They had broken the rules. তেওঁলোকে এনেকুৱা একো কোৱা নাই য'ত তেওঁ আগৰে পৰাই নাজানে। They didn't say anything he didn't already know. They didn't say anything he didn't already know. It মানে এইটো। এইটো এতিয়া তৈয়াৰ হৈ যাব লাগে। It should be ready now. It should be ready now. এইটো মোৰ কাৰণে অপমানজনক আছিলে। It was disrespectful of me. It was disrespectful of me. এইটো কোনো এটা প্ৰশ্ন নাছিল, তাৰ পৰিৱৰ্তে এটা স্পষ্ট বিৱৰণ আছিল। It wasn't a question, but a flat statement. It wasn't a question, but a flat statement. Our মানে আমাৰ, আমালোকৰ, নিজস্ব। আপুনি আমাৰ ঘৰ দেখিছে। You have seen our house. You have seen our house. এইটোৱে আমাৰ মাপদণ্ড সম্পূৰ্ণ কৰে। It meets our criteria. It meets our criteria. সেইটো আমাৰ চুক্তি আছিল। That was our deal. That was our deal. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।